এয়া চাওক কিমান সুন্দৰ মটন চিলি ফ্ৰাই ৰেচিপি, কিমান লোভনীয়, কিমান সুন্দৰ। এই আপোনালোকেও বনাই খাবচোন। আৰু গতিকে এইটো কেনেকৈ বনালোঁ চাবৰ কাৰণে ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ বোলো। টেষ্টি কিটচেনলৈ স্বাগত জনাই আজিৰ ৰেচিপি মটন চিলি। এই মটন চিলি বনাবৰ কাৰণে মই গোটাই লৈছোঁ, এয়া দুটা পিঁয়াজ কাটি লৈছোঁ, আদা কেইচকলমান লৈছোঁ, নহৰু লৈছোঁ কেইফুলামান, কেঁচা জলকীয়া কেইটামান ফালি ফালি লৈছোঁ, অলপ ধনিয়া লৈছোঁ, তাৰপিছতে এয়া হাফ কেজি ছাগলী মঙহ খুব সুন্দৰকৈ এয়া সৰু সৰুকৈ কাটি লৈছোঁ। আৰু তাৰ বাহিৰে বাকী এয়া লগা মছলা নিমখ হালধিবোৰ থাকিব আৰু। এতিয়া আদা নহৰুকণ পেষ্ট কৰি ল'ম। এতিয়া মই এটা এয়া কেৰাহী লৈছোঁ আৰু গেছত কেৰাহীটো পাতি দিওঁ। আপোনালোকক মই কথা এটা কওঁ, আপোনালোকে যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে টেষ্টি কিটচেনলৈ আৰু বৰ্তমানো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া কেৰাহীটো এয়া গৰম হৈছে, ইয়াতে মই লগা পৰিমাণৰে তেল দি দিলোঁ, মিঠাতেল মাষ্টাৰ্ড অইল দিছোঁ। তেলটো অলপ গৰম হোৱাৰ লগে লগে ইয়াতে পিঁয়াজ দিছোঁ। এতিয়া এই পিঁয়াজ বাকীখন পিঁয়াজ ইয়াতে দি দিম, ৰঙা হ'বলৈ দিম। ইয়াত ইয়াতে জোখমতে নিমখ দিম, এয়া জোখমতে নিমখ দিলোঁ, এয়া জোখমতে ৰং গুড়া দিছোঁ, ইয়াতে গৰম মছলা এচামুচ দি দিছোঁ, ইয়াতে পেষ্ট কৰি লোৱা মছলাকণ দি দিছোঁ, ইয়াতে ৰেড চিলি অকণমান দি দিছোঁ কালাৰটো উঠিবৰ কাৰণে, এতিয়া ইয়াতে এই মাংসখিনি ঢালি দিম সকলোকে আৰু যিটো কমাই দিম এতিয়া ল' ফ্লেমত দিম মাংসখিনি ঢালি দিম। মাংসখিনি কিমান বনাই লৈছোঁ মাংসখিনি মাজে মাজে ঢাকি দিম আৰু মাজে মাজে লৰাই থাকিম। চাওঁ লৰাই আছোঁ, এবাৰ লৰাইছোঁ আকৌ অকণমান ঢাকি লৰাম, আকৌ অকণ ঢাকি দিম। এয়া চাওঁ এয়া হৈ গৈছেহি আৰু এয়া সুন্দৰকৈ ড্ৰাই হৈ গৈছে বস্তুটো মাংসটো। ল' ফ্লেমত আৰু 2 মিনিটমান ৰাখি থ'ম। এয়া চাওক এয়া সম্পূৰ্ণ ভজা হৈ গৈছে। এতিয়া ইয়াতে কি কৰিম, এয়া টমেট' চচ, এয়া টমেট' চচ লৈছোঁ, এয়া টমেট' চচতে আধা বাতি লৈছোঁ, তাতে অকণমান পানী দিছোঁ, দি পেলাই মিশ্ৰণটো ইয়াত ঢালি দিম, ঢালি দিছোঁ টমেট' চচৰ মিশ্ৰণটো ভজা নহয় ওপৰতে ইয়াত দি দিলোঁ। এয়া চাওক কি সুন্দৰ হৈছে দেখিবলৈ, এতিয়া গেছটো অফ কৰি প্ৰথম তৎপৰ ৰাখি দিম।
مطعم سيلي ريسيبي برستود هيغول ايه سب كي خوندور ابنا لوگا انا كي بنائي خابو خائي كي انا كوا پاي کومنٹ سب جنابو